পাটিসপ্তা পিঠা বনাবলৈ পোনপ্ৰথমে আমি বনাব লাগিব ক্ষীৰ। গতিকে প্ৰথমে মই ক্ষীৰখিনি বনাই ৰেডি কৰি লম। ক্ষীৰৰ ৰেচিপিটো মোৰ চেনেলত আন এটি ভিডিঅ'ত ধুনীয়াকৈ দিয়া আছে। আপুনি ক্ষীৰ বনোৱা সম্পূৰ্ণ পদ্ধতিটো জানিবলৈ ভিডিঅ'টো চাব পাৰে। পাটিসপ্তা পিঠা বনাবলৈ ক্ষীৰখিনি বনাই ৰেডি হৈ গৈছে। এতিয়া মই ক্ষীৰখিনি পাত্ৰ এটাত নমাই ল'ম আৰু এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। কাৰণ পিঠা বনাবলৈ ক্ষীৰখিনি ঠাণ্ডা হ'ব লাগিব। ঠাণ্ডা হৈ যোৱাৰ পিছতহে আমি পিঠা বনাবলৈ ব্যৱহাৰ কৰিম। সেকেন্ড স্টেপত এতিয়া আমি পিঠা বনাবলৈ মিশ্ৰণখিনি ৰেডি কৰি ল'ব লাগিব। প্ৰথমে মই লৈছোঁ আধা কাপ চাউলৰ গুড়ি। চাউলৰ গুড়িৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি কমকৈ বা বেছিকৈ ল'ব পাৰে আৰু ইয়াত আপুনি যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ল'ব পাৰে। তাৰ পাছত মই লৈছোঁ 1 কাপ চুজি। চুজিৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে আৰু লৈছোঁ 1/4 কাপ ময়দা। আধা কাপতকৈও অলপ কম জোখত ময়দা লৈছোঁ। তাৰ পাছত দিছোঁ 2 চামুচ চেনি আৰু সৰু চামুচেৰে 1 চামুচ নিমখ। ইয়াত আমি চেনি আৰু নিমখ বহু বেছিকৈ দিব নালাগে। আপুনি সোৱাদ অনুসৰি ইয়াৰে পৰিমাণটো দিব পাৰে। আটাইখিনি এবাৰ মই মিহলি কৰি দিছোঁ। তাৰ পাছত ইয়াত এতিয়া আমি গাখীৰ আৰু পানী যোগ কৰিব লাগিব। পাটিসপ্তা পিঠা বনাওঁতে আপুনি অকল গাখীৰ অথবা অকল পানী ব্যৱহাৰ কৰিব পাৰে। মই কিন্তু দুয়োটাই ব্যৱহাৰ কৰিম। এতিয়া গাখীৰ 1 কাপ অলপ অলপকৈ দি পেলাই আমি মিক্স কৰিব লাগিব। গাখীৰখিনি মিহলি কৰি লৈ এতিয়া মই পানীখিনিও মিহলি কৰি ল'ম। ইয়াত মই 1 কাপৰ জোখত পানী লৈছোঁ আৰু অলপ অলপকৈ পানী দি পেলাই ভালকৈ মিক্স কৰি লৈছোঁ। কনচিষ্টেঞ্চিটো আপুনি চাই ল'ব। ইয়াত আমি পাটিসপ্তা পিঠা বনাবলৈ কনচিষ্টেঞ্চিটো অলপ পাতল হ'ব লাগে। পাটিসপ্তা পিঠা বনাবলৈ মিশ্ৰণখিনি বহু বেছি ডাঠ হ'ব নালাগে। অলপ মিডিয়াম আৰু পাতল কনচিষ্টেঞ্চিৰ হ'লে ভাল হয়। মিশ্ৰণখিনি এতিয়া আমি 1 ঘণ্টাৰ পৰা 2 ঘণ্টামানলৈকে এনেকৈ ঢাকি থৈ দিম যাতে আটাইখিনি ভালকৈ মিহলি হৈ যায়। আৰু যিহেতুকে ইয়াত চুজি ব্যৱহাৰ কৰা হৈছে গতিকে পানীখিনি অলপ চুজিয়ে শুহি ল'ব। মিশ্ৰণখিনি মই 2 ঘণ্টালৈকে ঢাকি থৈ দিছিলোঁ। এতিয়া 2 ঘণ্টাৰ পিছত এয়া চাওক ধুনীয়াকৈ মিশ্ৰণখিনি ডাঠ হৈছে, অলপ গোটা বান্ধিছে। যিহেতুকে চুজি ব্যৱহাৰ কৰা হৈছে চুজিয়ে পানীখিনি অলপ শুহি লৈছে। এতিয়া ইয়াত আমি মিশ্ৰণখিনি আৰু অলপ পাতল কৰিবলৈ আৰু অকণমান পানী যোগ কৰিব লাগিব। সামান্য পৰিমাণত পানী অকণমান দি দিছোঁ। পানী অথবা গাখীৰো আপুনি দিব পাৰে। এতিয়া দি পেলাই আকৌ এবাৰ মিক্স কৰি দিছোঁ। ইতিমধ্যে আমি আগতীয়াকৈ বনাই ৰেডি কৰি থোৱা ক্ষীৰখিনিও ঠাণ্ডা হৈ গ'ল আৰু এয়া চাওক আপোনাক এবাৰ মই দেখুৱাই দিছোঁ। ঠাণ্ডা হৈ যোৱাৰ পিছত ক্ষীৰখিনি বহুখিনি ডাঠ হৈছে। থাৰ্ড ষ্টেপত এতিয়া আমি পিঠা কেইখন বনাব লাগিব। গতিকে আহক এতিয়া আমি পাটিসপ্তা পিঠা বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া পিঠা বনাবলৈ ক্ষীৰখিনি মিশ্ৰণখিনি আৰু লগতে অকণমান তেল আপুনি ছাইডত ৰাখি থৈ দিব আৰু টাৱাখন গৰম হৈ যোৱাৰ পিছত ইয়াত সামান্য পৰিমাণত ৰিফাইন তেল মই টাৱাত লগাই দিছোঁ। ইয়াত আপুনি বহু বেছি পৰিমাণত তেল ব্যৱহাৰ কৰিব নালাগে। এতিয়া অলপ অলপকৈ মিশ্ৰণ টাৱাত দি পেলাই আমি পিঠা বনাব লাগিব। এনেকৈ পাতলকৈ আপুনি মিশ্ৰণখিনি স্প্ৰেড কৰি দিব। অলপ সময় পিছত পিঠাৰ ওপৰৰ ভাগখিনি অলপ শুকাই যোৱা নিচিনা হ'ব। তেতিয়া ইয়াত আমি ক্ষীৰখিনি দিব লাগিব। লাহে লাহে সাৱধানে ৰ'ল কৰিব লাগিব। প্ৰথম 2খনমান পিঠা কেতিয়াবা বেয়া হয়, তলিত লাগি যোৱা নিচিনা হয়, কিন্তু আপুনি চিন্তা কৰিব নালাগে। লাহে লাহে পিঠাৰ আকাৰকেইটা ধুনীয়াকৈ হৈ উঠে। পিঠাৰ আকাৰটো আপুনি ইচ্ছানুসৰি সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে। পাটিসপ্তা পিঠা ৰেডি হৈ গ'ল। গতিকে এতিয়া আমাৰ টেষ্টি পাটিসপ্তা ক্ষীৰ পিঠা পৰিৱেশন কৰিবলৈ ৰেডি হৈ গৈছে।